গুড মৰ্ণিং। তো আপোনালোকে গম পায় আমি তিনিচুকীয়াত আছোঁ। এতিয়া আজি তিনিচুকীয়াৰ পৰা ওলাই যাম। প্ৰথম যাম এতিয়া ৰাতিপুৱা, মই ঘড়ীটো থাকি থৈ আহিলোঁ। ৰাতিপুৱা এতিয়া 8টা বাজিছে। তো আমি গৈছোঁ টিলিঙা মন্দিৰ। মই প্ৰথমবাৰৰ কাৰণে যাম টিলিঙা মন্দিৰ। আৰু পিছফালে আমাৰ অকণমানি দুজনী মোৰ ঘড়ীটো থাকি আহিলে। তাৰপিছত টিলিঙা মন্দিৰত যাওঁ, ধুনীয়াকে সেৱা চেৱা কৰোঁগে। তাৰপিছত আপোনালোকে দেখা পাব টিলিঙা মন্দিৰ ক'ত আছে, কোনফালে যায়, তাত কি কি আছে সব আপোনালোকক দেখুৱাম। আৰু পিছফালে এইটো লাজ কৰিছে এইজনী অকণমানি। তাৰপিছত এতিয়া গৈ থাকোঁ আপোনালোকক। মজা লোকেশ্যন পাইছে আপোনালোকে, মোৰ পিছফালে চাই লওক। এয়া পুৰা চাহ বাগানৰ মাজে মাজে আৰু ৰাস্তা দিছে নাই, মানুহ চানুহ নাই, পুৰা ধুনীয়া ৰাস্তা হৈ আছে। শুনিবা লাজ কৰিছে, মোক কয় কেমেৰা তোলাম কেমেৰা তোলাম, কিন্তু কেমেৰা তোলাই পটাপট লাজ কৰি আছে। কিবা এটা কৈ দে মানি। তো আমি টিলিঙা মন্দিৰ আহি পাই গ'লে আপোনালোকে মোৰ পিছফালে চাব পাৰিব টিলিঙা মন্দিৰ পাছফালে চাব পাৰে আপোনালোকে। এইবিলাক দোকান চব দোকান ইয়াত আপোনালোকে ধুনীয়াকে মানে যি যি চাকি নাৰিকল ধূপ চাকি চব আপোনালোকে কিনিব পাৰিব, ধুনীয়া সুবিধা আছে। ইয়াত ধুনীয়াকে দোকান বহি আছে আৰু ৰাস্তাও বহুত ভাল। তো আপোনালোকে আহিব টিলিঙা মন্দিৰ বিখ্যাত তিনিচুকীয়া। এতিয়া ইয়াৰ গেটৰ ভিতৰত সোমাই যাওঁ লাহেকে আৰু আমি ফুল চুল লৈ ল'লোঁ। আপোনালোকে চাওক মানুহে ধূপ চাকি জ্বলাবলৈ আহিছে, আমিও গৈ আছোঁ লাহে লাহে ধূপ চাকি জ্বলাই লওঁ। এয়াই আছিলে টিলিঙা মন্দিৰ। আমাৰ পূজা চূজা কৰি পেলাই সম্পূৰ্ণ হ'ল, এতিয়া লাহেকৈ ঘৰলৈ যাম আৰু। খালী ইমানেই ৰ'দ দিছে নহয়, আপোনালোকে দেখিছে ঘাম ওলাই গৈছেগৈ। আৰু আপোনালোকে মোক পিছফালে চাব পাৰে, ইয়াত টিলিঙা বান্ধিব পাৰিব আপোনালোকে আহিব। তাৰপিছত সেইফালে ধূপ চাকি জ্বলাব পাৰিব, ধূপ চাকি মানে আপোনালোকৰ কি কি মনোকামনা লৈ আহিছে আৰু ৰছী আপোনালোকে বান্ধিব পাৰিব। তো সেইটোৱে আছিলে আৰু আপোনালোকে চাই লওক টিলিঙা মন্দিৰ মোৰ পিছফালে। আৰু পুৰা ৰ'দ দিছে তিনিচুকীয়াত, পুৰা গৰম। আৰু আপোনালোকে আহিব ইয়াত চাবলৈ মেলিবলৈ। আৰু মোৰ পিছফালে আপোনালোকে ওপৰত টিলিঙা। আৰু আমাৰ আজি তিনিটা পাৰ্টনাৰ লুকাইছে, তাই লাজ কৰি আছে অকণমান। আৰু এতিয়া পটাপট যাওঁ, একো খোৱা নাই নোখোৱা নেমেলাকৈ আহিলোঁ। এতিয়া পটাপট গৈ পেলাই কিবা এটা খাওঁ, আকৌ ঘৰলৈ যাব লগা আছে। তো পটাপট যাওঁ, পটাপট গৈ কিবা এটা খাই লওঁ। অ'কে, এতিয়া গম মানে লোকে কোনোবা ওচৰৰ মানুহ এজনক সুধিলোঁ, তেওঁ ক'লে এই মন্দিৰটো 50-60 বছৰ পুৰণা মন্দিৰ বোলে। আৰু ইয়াত টিলিঙা মানে মনোবাঞ্ছাৰ কাৰণে, মনোকামনা পূৰ্ণ কৰিব পূৰণ হ'বৰ কাৰণে টিলিঙা ইয়াত কিনিবলৈ পায়। টিলিঙা আপোনালোকে লগাব পাৰি। আপোনালোকে ইতিমধ্যে আপোনালোকে দেখা পালে যে ক'ত টিলিঙা লগাই, ক'ত আপোনালোকৰ ৰছী থাকে, তাত আপোনালোকে ৰছী ঘূৰাই ঘূৰাই পিন্ধি মানে সূতাটোত বান্ধি আপোনালোকে পিন্ধিব লাগে। তো আপোনালোকে আহিব ইয়ালৈ, আপোনালোকৰ যি যি মনোকামনা আছে সব পূৰণ হ'ব। আৰু বহুত ধুনীয়া এটা পৰিৱেশ হৈ আছে, ঠাণ্ডা ঠাণ্ডা। খালী আজি আমি আহোঁতে বহুত ৰ'দ, এতিয়া বহুত ৰ'দ হৈ আছে। তো সেয়ে আৰু এতিয়া পটাপট যাওঁ, গৈ থাকোঁ, আপোনালোকক ঘৰত লগ পাম। আৰু কিবা এটা খাম, বহুত ভোক লাগিছে, কিবা এটা খাই পটাপট আকৌ ঘৰ যাব লাগিব। এজনী পিছফালে পাইছে চিৰিয়ে ওলাবলৈ লাজ কৰে কিন্তু নোলায়। আৰু এইফালে আমাৰ পাৰ্টনাৰ ভাই দাদা চব আহি পাই গ'লহি। এতিয়া পটাপট অকণমান দেৰি জীয়া হয় তাই, এতিয়া ভাতটো খাওঁ, জীয়ালোঁ। এতিয়া ভাতটো খাই পটাপট ভাতটো খাই লওঁ, আৰু ভোক লাগিছে। এতিয়া পটাপট ভাতটো খাই লওঁ, আহি মাংস ভাত পাই গৈছোঁ পূৰা, খাই লওঁ পটাপট। আমি ভাত পানী খাই মেলি ওলাই মেলি আহিলোঁ, এতিয়া ঘৰলৈ বুলি আহিলোঁ একেবাৰে। এতিয়া সময় 4টা বাজিব হৈছে, আমি তিনিচুকীয়া পাৰ হৈছোঁ আৰু লাহেকৈ। আৰু আপোনালোকে ইতিমধ্যে আপোনালোকে দেখিলে টিলিঙা মন্দিৰৰ বিষয়ে বা টিলিঙা মন্দিৰটো কেনেকুৱা। আপোনালোকে আহিব, চবেই চাব মেলিব, আপোনালোকৰ মনোবাঞ্ছা পূৰণ হ'ব। আৰু আজিলৈ ভিডিঅ'টো ইমানখিনি আছিলে, যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'লৈ, বাই বাই।